মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক নিশা আহুই বজাত এগৰাকী সাংবাদিকে হোৱাটছএপত এটা মেসেজ দিছিল আৰু এই মেসেজটো দিয়াৰ লগে লগে বিপদত পৰা আৰম্ভ কৰিলে এছপিওসিৰ পৰা আৰম্ভ কৰি একাংশ উচ্চ পদস্থ বিষয়া আজি মুখ্যমন্ত্রীয়ে নিজে এই সকলো কথা বৰ্ণনা কৰিলে নিশা আহুই বজাত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মালৈ এটা হোৱাটছএপ মেসেজ এগৰাকী সাংবাদিকে মুখ্যমন্ত্রীক হোৱাটছএপৰ জৰিয়তে ঢেকিয়াজুলিৰ ঘটনা বৰ্ণনা কৰিছিল আৰু কৈছিল ঢেকিয়াজুলিৰ কিশোৰীৰ ঘটনাত তদন্তত গাপ দিয়াৰ চেষ্টা কৰিছে উচ্চ পদস্থ আৰক্ষী বিষয়াই মুখ্যমন্ত্রীয়ে নিজে এই কথা বৰ্ণনা কৰিলে সেই নিশা মুখ্যমন্ত্রীৰ ওচৰত প্ৰায় 1000 হোৱাটছএপ মেছেজ আহিছিল কিন্তু মুখ্যমন্ত্রীৰ চকুত পৰিল সেই বিশেষ হোৱাটছএপটো আৰু তাৰ পাছতে বেয়া দিন আৰম্ভ হ'ল একাংশ বিষয়াৰ হোৱাটছএপ মেছেজ পোৱাৰ পিছতে মুখ্যমন্ত্রীয়ে এই সমগ্র ঘটনাৰ তদন্ত কৰিবলৈ এছপিৰ পৰা প্ৰতিবেদন বিচাৰিলে কিন্তু আৰক্ষী অধীক্ষকৰ প্ৰতিবেদন পোৱাৰ পাছতেই সন্দেহ উপজিল হিমন্ত বিশ্ব শর্মাৰ কিয়নো মুখ্যমন্ত্রীৰ প্ৰতিবেদন পোৱাৰ পূৰ্বলৈকে এছএছপিৰ জোৱানগৰাকীক গ্ৰেপ্তাৰেই কৰা নাছিল আৰক্ষীয়ে আপোনালোকৰ সাংবাদিক এজনে মোলৈকে এই খবৰটো পঠাইছিলে মোৰ সিদিনাখন মোৰ মোবাইলত প্ৰায় 1000 হোৱাটছএপ আছিলে ভগৱানেও মোক সেইটো হোৱাটছএপতে চকুটো লৈ গ'ল মইতো 1000 হোৱাটছএপ সদায় নপঢ়োঁ কেতিয়াবা 10টা কেতিয়াবা 20টা কেতিয়াবা 100টা কিন্তু সিদিনাখন নম্বৰটো নোট নাছিল কিবা কাৰণত চকুটো মোৰ তাতেই গুচি গ'ল চ' সেইকাৰণে আই থিংক দিজ হেপেন এনেকুৱা নহয় যে একদম মই বহি বহি চব চাই থকাৰ কাৰণে এটা সংযোগ বুলি ক'ব লাগিব যে মোলৈকে হোৱাটছএপটো মই দেখা পালোঁ দেখা পোৱাৰ লগে লগে মই পি পি এছক ক'লোঁ যে এছ পিৰ পৰা ৰিপৰ্টটো খোজ এছ পিৰ ৰিপৰ্টত মোৰ ডাউট হ'ল কাৰণ মোৰ মেছেজৰ পিছতহে মানুহটো এৰেষ্ট হ'ল আগত কিয় এৰেষ্ট নহ'ল এইটোতো চি এমৰ কাৰণে ৰখিব নালাগে চ' দেন মই ডি জি পিক ক'লোঁ যে একিউজ হেজ বিন এৰেষ্টেড আফটাৰ মাই হোৱাটছএপ অৰ আফটাৰ মাই অফিচ ইণ্টাৰভেন তাৰমানে কিবা এটা গণ্ডগোল থাকিব তাৰমানে যিজনে মোক হোৱাটছএপ দিছিলে তেওঁৰ কথাত কিবা এটা হ'লেও সত্যাসত্যতা থাকিব ইয়াৰ পাছতেই সমগ্ৰ ঘটনাৰ তদন্তৰ দায়িত্ব দিয়া হ'ল চি আই ডিক আৰু চি আই ডিৰ তদন্তত জুলুঙাৰ মেকুৰী ওলাই পৰিল প্ৰথম অৱস্থাত গ্ৰেপ্তাৰ হ'বলগীয়া হ'ল ধূলা থানাৰ অ'চি উৎপল বৰা উৎপল বৰাক চি আই ডিয়ে যিমানেই জেৰা চলিলে প্ৰতিদিনেই পোহৰলৈ আহিল একাংশ উচ্চপদস্থ আৰক্ষী বিষয়াৰ কুকৰ্মৰ কথা ইয়াৰ পাছত গ্ৰেপ্তাৰ হ'ল এডিচনেল এছ পি ৰূপম ফুকন আৰু অৱশেষত গ্ৰেপ্তাৰ হ'বলগীয়া হ'ল দৰঙৰ সেই সময়ৰ আৰক্ষী অধীক্ষক ৰাজমোহন ৰায় কেৱল আৰক্ষী অধীক্ষকেই নহয় দণ্ডাধীশ পৰ্যন্ত এই ঘটনাত গ্ৰেপ্তাৰ হ'ল পোষ্টমৰ্টেমৰ প্ৰতিবেদন দিয়া চিকিৎসকো গ্ৰেপ্তাৰ কৰা হ'ল অৰ্থাৎ অ' চি এছ পি এডিচনেল এছ পি দণ্ডাধীশ চিকিৎসক সকলোৱে একমাত্ৰ টকাৰ বাবেই এই কুকৰ্ম কৰিছিল এই সমগ্ৰ ঘটনাক লৈ আৰক্ষী প্ৰশাসনৰ ভূমিকাৰ ওপৰতেই প্ৰশ্ন আহিল ইয়াৰ প্ৰশ্নৰ কৰিলে সাংবাদিকে মুখ্যমন্ত্ৰীয়ে ক'লে এতিয়াৰ পৰা আৰক্ষীসকলক মুখ্যমন্ত্ৰীয়ে এই বিষয়ে অৱগত কৰিছে কোনো ব্যক্তিৰ যদি এনে কোনো গোচৰ আছে সেই গোচৰৰ কথা আৰক্ষী অধীক্ষকক জনাব পাৰিব এবছৰ পুৰণি বা 5 বছৰ পুৰণি বুলি কথা নাই সন্দেহ হ'লে এই ঘটনা জনাব পাৰিব আৰক্ষীক আৰু আৰক্ষীয়ে এনে পুৰণি গোচৰসমূহৰ পুনৰবাৰ তদন্ত চলাব মই এইটোৱে কৈছোঁ যে আমাৰ এছ পি কনফাৰেন্সত আমি এটা সিদ্ধান্ত লৈছিলোঁ যে এনেকুৱা যদি আৰু কিবা ঘটনা কোনোবা পুলিচ ষ্টেচনত আছে বহুততো মাৰ্ডাৰ বুলিও চাৰ্জশ্বিট হৈ গৈছে ক'ৰবাত যদি এনেকুৱা কাৰোবাৰ মনত সন্দেহ আছে এছ পিসকলে এবাৰ পুনৰীক্ষণ কৰিব পাৰে আৰু যদি ৰাইজৰো কাৰোবাৰ কিবা এনেকুৱা কথা তেওঁলোকৰ মনত গাৰ্জেনৰ মনত কিবা ক্ষোভ আছে তেওঁলোকে এছ পিসকলক দিব পাৰে এণ্ড উইল লুক এট এভৰি কেচেছ খুব গোটেইকেইটা এনেকুৱা যদি কিবা আমাৰ ওচৰত আহে আমি তাক সূক্ষ্মভাৱে সমীক্ষা যদি কাৰোবাৰ মনত আছে মইতো কৈছোঁ যে এবছৰ চাব কিন্তু কাৰোবাৰ যদি মনত আছে যে 5 বছৰ আগতো এনেকুৱা ঘটনা হৈছিলে মাই ইনভেষ্টিগেশ্যন ইজ নট ইন মাই ভিউ কমপ্লিটেড অৰ আই ষ্টিল ফিল ডেট ইট শ্বুড হেভ বিন ইনভেষ্টিগেটেড ফাৰ্ডাৰ আই থিংক দে কেন এপ্ৰ'চ এছ পি ইট ইজ নট ডেট 1 ইয়াৰ ইভেন সামথিং হেজ হেপেন 15 ইয়াৰ্ছ বেক অলছো দে কেন অলছো এপ্ৰ'চ বিকজ ইন ক্ৰিমিনেল কেছ দেৰ ইজ ন' টাইম বাৰ মুখ্যমন্ত্ৰীয়ে ক'লে অসম আৰক্ষীত এতিয়া পৰিৱৰ্তন আহিছে বিগত কিছু সময়ত আৰক্ষী কঠোৰ হৈছে আৰক্ষীয়ে এতিয়া আৰক্ষীৰ ওপৰত ব্যৱস্থা ল'ব সেয়া লাগিলে উচ্চপদস্থ আৰক্ষী বিষয়াই নহওক কিয়
যেতিয়া পুলিশৰ অফিচাৰ ইনভলভ থাকে সদায় এলিগেশ্যন ইমান দিন এইটোৱে আছিলে যে নিজৰ বিৰুদ্ধে পুলিচে কেতিয়াও ইনকোৱাৰি নকৰে সো ইন লাষ্ট ওৱান এণ্ড হাফ ইয়াৰ্ছ ওৱান এছ পি ওৱান ডি আই জি অল টপ লেভেল পুলিচ অফিচাৰ্ছ হেভ বিন ইনকোৱাৰ্ড এৰেষ্টেড বাই আসাম পুলিচ ইটছেল্ফ নট বাই চি বি আই এণ্ড আদাৰ অৰ্গেনাইজেশ্যন আমাৰ পুলিচে এইবিলাকৰ বিষয়ে তদন্ত কৰিছে এণ্ড দে আৰ ডুইং দে আৰ ডিউটি উইদাউট ইনফ্লুৱেঞ্চ যে মোৰ লগৰ এজন ফচিব বা মোৰ লগৰজনৰ বিৰুদ্ধে দে হেভ নট ডান ডেট ইভেন এ এছ পি হেজ এৰেষ্টেড ডি আই জি ইন ভিজিলেঞ্চ কেচেছ চ' মেনি ৰেইড আৰ গয়িং এগেইনষ্ট পুলিচ পি এছ থানাৰ বিপক্ষেও আগততোতো পুলিচে বেলেগৰ বিৰুদ্ধে তদন্ত কৰে কিন্তু নিজৰ বিৰুদ্ধে তদন্ত নকৰে ঢেকিয়াজুলিৰ বন কৰা কিশোৰীগৰাকীৰ ৰহস্যজনক মৃত্যুৰ এই ঘটনাক আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা কৰিছিল আৰক্ষী প্ৰশাসনে কিন্তু অৱশেষত সকলো কথা পোহৰলৈ আহিছিল হত্যা কৰা হৈছিল কিশোৰীগৰাকীক আৰু মুখ্যমন্ত্ৰীয়ে যদি এই ঘটনাত হস্তক্ষেপ নকৰিলেহেঁতেন তেতিয়াহ'লে সমগ্ৰ ঘটনা ৰহস্যৰ মাজতেই থাকি গ'লহেঁতেন মুখ্যমন্ত্ৰীৰ এই পদক্ষেপৰ পাছতো কিন্তু বহু জনতাৰ মনত এতিয়া প্ৰশ্ন আৰক্ষী প্ৰশাসনৰে যদি এনে ব্যৱহাৰ হয় জনতাই কাক বিশ্বাস কৰিব ব্যুৰো ৰিপৰ্ট টাইম 8